আজি বহুত দিনৰ পিছত ভিডিঅ' বনাই আছোঁ, কমচে কম এক মাহ মানে হ'ল চাগে। তো মই এতিয়া আছোঁ চাহপাত বাগানত, এয়া হৈ গ'ল বিহু। বিহু ধুনীয়া আহি আছে, আজি বহুত গৰম। তো ইয়াতে অলপ টাইম ৰখিছোঁ, ইয়াতে গছৰ তলত, ইয়াতে চাইডে চাইডে আছে গছ। তো ইয়াতে অলপ টাইম ৰখি আছোঁ, বেগটোহে আগফালে থৈ দিছোঁ। তো বাগানৰ ভিতৰত ইয়াতে সোমাইছোঁ, তো ইয়াতে অলপ টাইম ৰখিম। তো তাৰপিছত আকৌ ইয়াৰ পৰা ওলাই আছোঁ, আকৌ ইয়াৰ পৰা টাউন ফালে যাম আৰু। এয়া হৈ গ'ল বিহু, ধুনীয়া লাগে আৰু চাই পেলাই। বাগানটো হৈ গ'ল তেজপুৰ ইউনিভাৰ্চিটি ফালে যোৱা ৰাস্তাটোত আছে, পুৰা চাৰিআলিৰ পৰা অলপমান ভিতৰত সোমাই আহিব লাগে। তো এইফালে হৈ গ'ল তেজপুৰ ইউনিভাৰ্চিটি, এইফালেদি ৰাস্তা আছে, আগত বাইক থোৱা আছে। তো বাইকৰ ওচৰত যাওঁ এতিয়া। ইয়াত ৰখি পেলাই এতিয়া বহুত গৰম লাগি আছে, বতাহ একেবাৰে নাইকিয়া হৈ গ'ল। অথনি অলপ চলপ বতাহ দি আছিলে, এতিয়া কিন্তু একেবাৰে নাইকিয়া হৈ গ'ল। আৰু ইয়াতে অলপ ৰখিলোঁ, ইয়াতে ৰখি পেলাই মজা লাগিছে বাৰু, কিন্তু গৰম বহুত। এয়া হৈ গ'ল বাইক, ইয়াতে থোৱা আছে ৰাস্তা, কিন্তু মজা আছে। এইটো হৈ গ'ল ৰাস্তা, আৰু ভিউ ধুনীয়া ধুনীয়া হয় ইয়াতে। মই এইফালেদি আহিছিলোঁ। তো এয়া হৈ গ'ল বাইক, আজি বহুত দিনৰ পিছত ভিডিঅ' বনাই আছোঁ, একমাহ বেছি হৈ গ'ল। তো মই এতিয়া ইয়াতে বাগানত ৰখি আছোঁ, ইয়াতে ৰখি পেলাই ভালে লাগি আছিলে, কিন্তু এতিয়া আকৌ বতাহটো একেবাৰে নাইকিয়া হৈ গ'ল। তো ইয়াৰ পৰা ওলাওঁ এতিয়া, আকৌ এতিয়া ওলাওঁ আৰু ইয়াৰ পৰা। ভিউ কিন্তু মজা হয় ইয়াতে বাগানত। তো বাগানৰ মাজেদি ৰাস্তা আছে, এনেকৈ ৰাস্তাত কিন্তু বাইক চলাবলৈ মজা লাগে, আৰু ৰাস্তাটো মজা আছে, পকা ৰাস্তা ধুনীয়া আছে। আৰু আগফালে ডাৱৰটো কিন্তু চাই পেলাই মজা লাগি আছে, ভিউ ধুনীয়া আহি আছে। আৰু এইখিনিতে এটা মন্দিৰ আছে, এইটো চাগে দুৰ্গা মন্দিৰ হয়। এই আগত গেট আছে, কিন্তু মই আহোঁতে চাইছিলোঁ গেটটো বন্ধ আছে, এতিয়া সোমাব নোৱাৰিম, তলা মাৰি ধোৱা আছে। তো এয়া হৈ গ'ল মন্দিৰৰ সোমোৱা ৰাস্তা, এয়া হৈ গ'ল মন্দিৰ, কিন্তু ইয়াত তলা মাৰি ধোৱা আছে, এইটো এতিয়া সোমাব নোৱাৰি চাগে। দুৰ্গা মন্দিৰ আছে তাতে, আৰু ইয়াৰ পৰা ৰাইট চাইড হৈ গ'ল তেজপুৰ ইউনিভাৰ্চিটি ফালে যোৱা ৰাস্তা, এইটো ৰাস্তাটো। আৰু ইয়াৰ পৰা চিধা অলপমান আগত আছে পৰুৱা চাৰিআলি, এইফালে হৈ গ'ল ইউনিভাৰ্চিটি ফালে যোৱা ৰাস্তা। এইটো ৰাস্তা কিন্তু এতিয়া অলপমান বেয়া হৈ গৈছে আৰু, কিন্তু পৰুৱা চাৰিআলিৰ পৰা টাউন ফালে যোৱা ৰাস্তাটো ধুনীয়া আছে আৰু মজা আছে। এতিয়া পৰুৱা চাৰিআলি, ইয়াৰ পৰা ৰাইট চাইড হৈ গ'ল মিছন চাৰিআলি, কিন্তু ফ্লাইঅভাৰ বনাই থকাৰ কাৰণে এতিয়া ৰাস্তাটো বন্ধ আছে। আৰু লেফ্ট চাইড হৈ গ'ল নগাঁও ফালে, সেইফালে ৰাস্তা বন্ধ কৰি থোৱা আছে এতিয়া। আৰু ইয়াৰ পৰা ৰাস্তা কিন্তু এতিয়া মজা আছে, চব গাড়ীবিলাকে এতিয়া এইফালেদি যায়, এইফালেদি হৈ পেলাই ভৰ্তক ফালে ওলায়। ৰাস্তা কিন্তু মজা আছে, এতিয়া এইফালে চাইডে চাইডে লাইটো লগাই আছে, আৰু ৰেলিং লগাই দিছে এতিয়া, নতুনকৈ বেছি দিন হোৱা নাই বাৰু। আৰু এইফালে লাইট লগাই আছে, আৰু ইয়াৰ ভিউটো মজা আহে আৰু ৰাস্তাটো, আৰু ৰাস্তাটো ধুনীয়া আছে, সেনেকৈ ৰাস্তাটো বাইক চলাই পেলাই মজা লাগে আৰু। তো ইয়াৰ পৰা ৰাইট চাইডেদি আকৌ আমি ভৰ্তক ফালে ওলাব পাৰে, কিন্তু মই এতিয়া এইফালেদি চিধা যাম, তো টাউন ফালে হৈ পেলাই একক মাৰি পেলাই গুচি যাম আৰু। এইটো ৰাস্তাও ভালেই আছে, এতিয়া বাৰু সিমান ভিৰ নাই, ভিৰ কমাই আছে। আৰু এইফালে আহি গ'ল গাড়ী, এনেকৈ আজিকালি আগফালে গাড়ী আহি গ'লে এনেকুৱা ধূলি মানে চকু বিষাই যায়, পুৰা বালি উৰি থাকে। আৰু এইকেইদিন যি ৰ'দ, এনেকুৱা গৰম, মানে এতিয়া আকৌ পাই গৈছোঁ দৰং কলেজ ওচৰত, এইখিনিতে স্পীড ব্ৰেকাৰ আকৌ বেয়া হৈ গৈছে, গৰমতে গলি যায় নেকি, আধা গুটিটো নাইকিয়া হৈ গৈছে। ইয়াতে কিন্তু জেগাটো পুৰা ঠাণ্ডা হৈ আছে সেইফালে গছবিলাকৰ কাৰণে, আৰু ইয়াতে অলপ চলপ ভিৰ লাগি আছে এতিয়া। পাই গৈছোঁ মহাভৈৰৱ মন্দিৰৰ ওচৰত, এইখিনিতে এটা আছে শনি মন্দিৰ, আৰু এইফালে হৈ গ'ল মহাভৈৰৱ মন্দিৰ। ভিউ ধুনীয়া হয়, কিন্তু এই বিল্ডিংবিলাকৰ কাৰণে জেগাটো কেনেকৈ মজা ঠাণ্ডা হৈ আছে। তো এইফালেদি মই চিধা টাউন হৈ পেলাই, তো তাৰপিছত আকৌ ওলাই যাম আৰু। এতিয়া বাৰু ইমান ভিৰ নাই, তো এতিয়া মই পাইছোঁ কনকলতা চিভিল হস্পিটেলৰ ওচৰত, ইয়াৰ পৰা আকৌ আমি ৰাইট চাইডেদি ত্ৰিবেণী ফালে ওলাব পাৰি, আৰু লেফ্ট চাইডেদি দোলাবাৰী হৈ পেলাই হাইৰোড ফালে ওলাব পাৰি। ইয়াৰ লাল বটিও চাগে বেয়া হৈ গৈছে, পৰা চিধা আমি গণেশ ঘাট ফালে ওলাব পাৰি। সেই গছবিলাকৰ কাৰণে কিন্তু জেগাটো মজা হৈ গৈছে, পুৰা ঠাণ্ডা ঠাণ্ডা, আৰু ভিউ ধুনীয়া আহে ইয়াতে। ৰ'দ কিন্তু আজি তামাম দিছে, বেয়া গৰম, কিন্তু
এনেকৈ বাইক চলাই থাকোঁতে মজা লাগে, আৰু ৰখি যোৱাৰ পিছত বহুত গৰম লাগে। ৰাইট চাইডে এফালেদি ওলাই যাম আৰু আগফালে পুৰা ৰ'দ পৰিছে। এটা বাৰু টাইম কিমান, 4টামান হৈছে, বেছি টাইম হোৱা নাই। তো বাগানত গৈ পেলাই অলপমান ৰখিলোঁ, বেছি টাইম ৰখা নাই, বহুত গৰম। যাওঁতে অলপ চলপ বতাহ দি আছিলে, কিন্তু অলপ পিছত বতাহ একেবাৰে নাইকিয়া হৈ গ'ল, বহুত গৰম লাগিছে। ইয়াৰ পৰা আকৌ ল'ম লেফ্ট চাইডে, এফালে দি এছ টি চি হৈ পেলাই এফালে দি ওলাই যাম আৰু। সেইটো ৰাস্তাও আগতে বহুত বেয়া আছিলে, এতিয়া কিন্তু ধুনীয়া বনাই দিছে আৰু। এইফালে দি আমি যা যাৰ ফালে ওলাব পাৰিম, আৰু এইটো জেগা বহুত ধুনীয়া লাগে, মজা ঠাণ্ডা হৈ আছে গছবিলাকৰ কাৰণে। আৰু এইফালে হৈ গ'ল পদুম পুখুৰী পাৰ্ক, আৰু এইটো চাইডে হৈ গ'ল জাজগাৰ। এইখিনি জেগাৰ বহুত ধুনীয়া হৈ আছে এতিয়া। তো এইফালে দি মই একপাক জাজগাৰ ফালে হৈ আইতিয়াই হৈ ওলাই যাম এতিয়া। আৰু আগফালে হৈ গ'ল তেজপুৰৰ পুৰণা ৰেলৱে ষ্টেচন, আৰু আগফালে পাহাৰ আছে, একদম চিধা চিধি ওপৰত আছে কনকলতা পাৰ্ক, য'ত কি আমি চানমাৰীৰ ফালে যাব পাৰি। এইফালেদিও ৰাস্তা আছে বাৰু, কিন্তু এইফালেদি বাইক লৈ যাব নোৱাৰি, খোজকাঢ়ি যাব লাগিব। কিন্তু আমি চানমাৰীৰ ফালেদি গ'লে বাইক লৈ একেবাৰে ওপৰত, আৰু এইফালে ছাইডত হৈ গ'ল ব্ৰহ্মপুত্ৰ নদী, য'ত কি এতিয়া অলপ চলপ পানী বাঢ়িছে বাৰু। তো কেইদিনমান আগতেতো পূৰা বাঢ়িছিলে, এতিয়া অলপমান কমিছে। আৰু এইটো টাৰ্ণিঙতো বাইক চলাই গ'লে ভাল লাগে। এতিয়া পাই গৈছো ৰেলগাড়ীত, ইয়াৰ পৰা ৰাইট চাইডে আকৌ টাউনফালে ওলাব পাৰি। আৰু এইখিনি ৰাস্তা এতিয়া বনাই আছে, বহুত বেয়া হৈ আছে ৰাস্তাটো, পূৰা খান্দি দিছে। মই এতিয়া আৰু এইফালেদি ঘৰফালে ওলাম আৰু, পূৰা আগফালে ৰ'দ এতিয়া, এইখিনিতে বেয়া গৰম লাগিছে আৰু, ডাইৰেক্ট ৰ'দ পৰিছে।